তুই হাই কই দে মা গা ধুই নিদিয়ে মা বেয়া পাপা বেয়া নমস্কাৰ পুনৰ নতুন ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ ডাইৰেক্ট পাকঘৰৰ পৰা এতিয়া বনাবলৈ আহিছোঁ ভাত আজি দাইলখন মই কুকাৰত নিদিলোঁ ভাবিলোঁ কেৰাহীতে বনাওঁ আৰু এইফালে মিষ্টাৰে আনিছে মাংস তাৰে অকণমান বনাম ভিডিঅ'টো শেষলৈ চাই থাকিব কেনেকুৱা লাগিছে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব আৰু এইজনী হৈছে চানভি হেল্পাৰ আমাৰ কি কৰিছে মা মোক সহায় কৰি দিয়া হ'ল এইবাৰ আহিছে পাপাকক সহায় কৰিবৰ কাৰণে এয়া পাপাকে গুৰ মিঠা কাটি আছে আচলতে ৰাতিপুৱা খাই হালধিৰ লগত গুৰ মিঠাই যদি আপোনালোকে নাখায় খাব গেষ্ট্ৰিক ভাল পাব আপোনালোকে মোৰ মানুহজনে পিছে অলপ সুফল পাইছে নোপোৱা নহয় যদি আপোনালোকৰ মাজৰ কাৰোবাৰ বেছিকৈ গেষ্ট্ৰিক আছে তেতিয়াহ'লে ৰাতিপুৱাই খালী পেটতে কেঁচা হালধি আৰু গুৰ খাব তেতিয়াহ'লে গেষ্ট্ৰিকৰ পৰা সুফল পাব বুলি মই ভাবোঁ এয়া হৈ গ'ল মোৰ ৰন্ধা বঢ়া মাংস বনালোঁ আৰু এতিয়া ৰন্ধা বঢ়া হ'ল মানে এইফালে কলডিল ভাজি আছোঁ অকণমান সময় লাগিব আৰু মাংসখন কেনেকুৱা হৈছে মানে অকণমান বেলেগকৈ বনাইছোঁ কিন্তু ৰেচিপি শ্বেয়াৰ কৰা নাই এতিয়া খাই লওঁ ভাত ৰেডি আপোনালোকক লগ পাম একেবাৰে ভাত খাই উঠি আৰু আজি ভাতৰ লগত বনাইছোঁ পাতলকৈ দালি মাংস আৰু এইফালে কলডিল ভাজি ভাত নেমু তো খাই লওঁ আকৌ লগ পাইছোঁ ভাত খালোঁ খাই উঠি বাচন ধুলোঁ তাৰপিছত দুখনমান কাপোৰ ধুব আছে মানে কাপোৰ ধোৱা হ'ল ভাত খাই থাকোঁতে কাপোৰ দুখন মেচিনত দিছিলোঁ হৈ গ'ল ওপৰত মেলি দি থ'লোঁ ইহঁতে গা ধোৱা তাৰপিছত লগতে আৰু কি কৰিলোঁ আৰু কৰিলোঁ চানভিয়ে নিজে ভাত খায় আজিকালি নিজে ভাত খাই মানে ভাত খোৱা নাযায় আধা তলত আধা কাঁহীত আৰু আধা ডাইনিঙত মানে আকৌ গোটেইকেইটা ৰুম মুচি ল'লোঁ আজি ৰাতিপুৱা ৰুমকেইটা মচা নাছিলোঁ এয়া কৰি উঠি এতিয়া অকণমান ফেনৰ তলত বহিছোঁ গৰম লাগিছে খাই উঠি ফেনৰ তলত বহি ভাল লাগে বিৰাট গৰম লাগে যে আৰু ভাবিছোঁ কিবা এটা বনাম অকণমান সময় ৰেষ্ট কৰি কি বনাম বাৰু আপোনালোকক দেখুৱাম ভিডিঅ'টো সেই শেষৰ ফালে চাই থাকিব আৰু যদিহে আজিও কোনোবা নতুনকৈ আহিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে নামটো জনাব মই নামটো ল'বলৈ ভাল পাম এতিয়া মই সেইদিনা ব্লগটো মানে কালি ইয়াৰ আগৰ যিটো ব্লগ দিছিলোঁ আৰু তাত যি দুজনে নাম দিছে সেই দুজনৰ নামটো মই লৈ আছোঁ দুজনৰ নাম হৈছে বিপুল দত্ত আৰু নন্দিতা নাথ থেংক ইউ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে আৰু লগতে নাম দুটা লিখি দিয়াৰ কাৰণে আগলৈ ভিডিঅ' চাই থাকিব আৰু কেনেকুৱা ভিডিঅ' চাব বিচাৰে জনাব কমেণ্টত মই ভাবিলোঁ অকণমান মেচিনত বহোঁ কিবা এটা চিলাওঁ লগতে আপোনালোককো দেখুৱাওঁ আৰু এইফালে আমাৰ বাপ বেটীয়ে লেপটপত কিবা কৰি আছে কিন্তু পাপাকতকৈ বেছি তাইহে কৰে যি কি নহওক মই বাৰু মোৰ কাম কৰোঁ এইটো হৈছে মিষ্টাৰৰ এটা চাৰ্ট আৰু এইটো চাৰ্ট পুৰণি হৈছে এয়া দেখিছিলোঁ চিয়াহী লাগিছে আৰু এইফালে কালাৰটো বেয়া হৈ গৈছে সেইকাৰণে ভাবিলোঁ কিবা এটা বনাওঁ আৰু আপোনালোককো দেখুৱাওঁ প্ৰথমতে চাৰ্টটোৰ মই দেখুৱাই দিয়া ধৰণে দুইখন হাতৰ অংশখিনি কাটি ল'ব লাগিব তাৰপিছত কাটিছোঁ চাৰ্টৰ কলাৰখিনি এতিয়া কাটি ল'ম কান্ধৰ অংশখিনি এয়া মই দেখুৱাই দিছোঁ সেইখিনি কাটিব লাগিব মই বনাম এপ্ৰন খুব সহজতে বনাব পাৰিব যদি আপোনালোকৰ ঘৰত পুৰণি চাৰ্ট আছে তেতিয়াহ'লে আজিয়ে বনাই ল'ব বিশেষকৈ ভাত ৰন্ধাৰ সময়ত সহায় হ'ব এয়া দেখিছে তাৰপিছত এতিয়া মই ওপৰৰ অংশখিনি কাটি দিম সেইখিনি অংশত যিখিনি অংশ মই কাটি আছোঁ তাত দুখন কাপোৰ থাকে আপোনালোকে চাৰ্টটো কটাৰ পিছত গম পাব আৰু একেধৰণে মই আগৰ অংশখিনিও
কাটিলাম সমান জোখতে আৰু দেখিবলৈ পাইছোঁ চাৰ্টটো দুটা লৈছোঁ মই লৈ এতিয়া মই ওপৰৰ অংশখিনি কাটি দিছোঁ এতিয়া চাৰ্টটো যিখিনি ওপৰৰ অংশ আছিল পিছফালৰ ওপৰৰ অংশখিনি আৰু সেইখিনি এতিয়া এনেকুৱাকৈ ওলোটাই লৈ মই আগফালৰ মানে ওপৰৰ ফালৰ আৰু তলৰ ফালৰ দুয়োটা লগ কৰি দি ইয়াৰ ওপৰত চিলাই দিম বুটামটোৰ কাৰণে অকণমান অসুবিধা হ'ব সেইকাৰণে মই বুটামটো কাটি লৈছোঁ এতিয়া দুয়োখন কাপোৰ মই লগ কৰি চাৰ্টটোৰ লগত চিলাই দিম এই মই দেখুৱাই দিছোঁ চিলাই লোৱা হোৱাৰ পিছত চাৰ্টটো ওপৰৰ অংশখিনি যিখিনি অংশৰ কালাৰটো আছিল সেইখিনি অংশ আকৌ সমান কৰিবৰ কাৰণে এনেকুৱাকৈ মই স্কেলেৰে আঁকি লৈছোঁ আৰু এতিয়া মই এইখিনি কাটি ল'ম চাৰ্টটো ধুনীয়াকৈ জাপি লৈছোঁ আৰু তাৰপিছত মই 6 ইঞ্চিত দাগ এটা দি লৈছোঁ আৰু অকণমান দেখিবলৈ পাইছে মই স্কেলাৰ কৰিছোঁ যে বেকাকৈ লৈ এনেকুৱাকৈ কাটি দিম একেবাৰে সহজ সকলোৱে জানিব আৰু আপোনালোকৰ ঘৰত যদি মেচিন নাই হাতেৰেও চিলাব পাৰিব যদি আপোনালোকে প্ৰয়োজন অনুভৱ কৰে এপ্ৰনটো এইবাৰ চাৰ্টটোৰ হাতৰ অংশখিনি লৈছোঁ আৰু ইয়াতে মই 3 ইঞ্চিকৈ জোখত 3খন কাপোৰ কাটিম বহলটো 3 ইঞ্চি আৰু 18 ইঞ্চিকৈ দীঘলটো 2খন লৈছোঁ আৰু এখনৰ দীঘলটো বেছি হ'ব মই কৈ আছোঁ তাৰপিছত এনেকুৱাকৈ ভাঁজ লগাই 2টা 4 এনেকুৱাকৈ আনি এনেকুৱাকৈ চিলাই দিব লাগিব মই চিলাই অকণমান দেখুৱাইছোঁ মই দেখুৱাই দিয়া ধৰণে এটা মোৰে অকণমান এনেকুৱাকৈ ভাঁজ লগা যিদৰে মই কৰিছোঁ তেনেকুৱাকৈ চিলাই দিব 3ডাল একেধৰণে হ'ব কিন্তু এডাল বেছি দীঘল হ'ব আৰু দীঘলডালৰ জোখটো মই কৈ দি আছোঁ দীঘলডালৰ জোখটো মই লৈছিলোঁ 28 ইঞ্চি কিন্তু আপোনালোকে 27 বা 25 ল'লেও হ'ব এতিয়া এনেকুৱাকৈ ওপৰৰ অংশখিনি চিলাই দিব লাগিব দেখিবলৈ পাইছে মই কেনেকুৱাকৈ চিলাই দিছোঁ 2টা মোৰ অকণমান ভাঁজ লগাই দিছোঁ দি ভিতৰৰ ফালে কাপোৰখন মানে ৰছীডাল সোমাই দি চিলাই দিছোঁ আৰু এই ৰছীডাল আমাৰ যি গলত থাকিব হৈ গ'ল মোৰ চিলাই লোৱা এতিয়া কান্ধৰ ছাইডটোত অকণমান এয়া মই দেখুৱাই দিয়া ধৰণে অকণমান ভাঁজ লগাই দি চিলাই কৰি দিব লাগিব তেতিয়াহে দেখিবলৈ অকণমান ভাল লাগিব মই এটা ছাইড চিলাই কৰি দেখুৱাই দিছোঁ একেধৰণে আনটো ছাইডো চিলাই কৰিব লাগিব এয়া মই কাণখনৰ তলত আনডাল ৰছী মানে আৰু দুডাল আছিল নহয় এডাল এইখন কান্ধৰ তলত আনখন সেইখন কান্ধৰ তলত চিলাই দিব লাগিব এইটো হৈ গ'ল আৰু আপোনালোকক দেখিবলৈ কেনেকুৱা লাগিছে জনাব ইচ্ছা কৰিলে আপোনালোকে কেনেকুৱাকৈ ছাইডে ছাইডে এটা চিলাই কৰি দিব পাৰে মই কিন্তু চিলাই কৰি দিয়া নাই আৰু এইটো বনাব লগা হ'ল কিয় জানেনে অসমীয়া ছোৱালী ৰেখাই তেওঁৰ ভিডিঅ'ত যিবিলাক ৰেচিপি দেখুৱায় তাত প্ৰত্যেক দিনে এইটো মানে এপ্ৰনটো পিন্ধি লয় আৰু কয় যে এইটো পিন্ধিলে মানে বহুত ভাল সুবিধা হয় মই ভিডিঅ'বিলাক চাই দেখোঁ তাৰপিছত মই ভাবিলোঁ যে হয় কথাটো মোৰো বেছিভাগ মানে ভিজিয়ে যায় এই মাজৰ অংশখিনি বিশেষকৈ মোৰ বাচন ধুতে বেছিকৈ ভিজে তাৰপিছত সেইকাৰণে এইটো বনাই ল'লোঁ আৰু যে বগাবিলাকত বগা যিবিলাক নাইটি ঘৰত পিন্ধো সেইবিলাকত তেল পৰে লেতেৰা হয় সোনকালে সেইকাৰণেতো বনাই ল'লোঁ
মানে অসমীয়া ছোৱালী ৰেখাই মানে বাধ্য কৰা দিলে বনাবৰ কাৰণে। আৰু থেংক ইউ অসমীয়া ছোৱালী ৰেখা, আপোনাৰ কাৰণে মানে আপোনাৰ কথাখিনি শুনি ভাল লাগিল সেইকাৰণে মই এইটো বনালো। কিন্তু মই অসমীয়া ছোৱালী ৰেখাৰ ভিডিঅ' চাই বনোৱা নাই বাৰু, সেইটো ভিডিঅ' মই চোৱা নাছিলোঁ, এতিয়াও চোৱা নাই। এইটো মই অকণমান বেলেগকৈ বনাইছোঁ, তেওঁ কেনেকৈ বনাইছে পিছত এইটো চাব বাৰু, এতিয়ালৈকে চোৱা নাই বাৰু। কেনেকুৱা লাগিছে জনাব, যদি বনোৱা নাই বনাব আপোনালোকে। ঠিক আছে, আহিছোঁ তেতিয়াহ'লে আজিলৈ, পুনৰ লগ পাম নতুন ভিডিঅ'ৰ সৈতে।